পরিবেশ অনুকূল জীবন চর্চা মিশন লাইফ প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে ভারতের নেতৃত্বত চলোৱা এক বিশ্বব্যাপী গণ আন্দোলন আর এই আন্দোলনের অংশীদার হল অসমতো আরম্ভ হল মিশন লাইফ মিশন লাইফক দ্রুত রূপ দিবলৈ সরকারেও সামরি লৈছে হিউজ বাজেট মিশন লাইফর অংশীদার হল অসম প্রদূষণের বিরুদ্ধে পরিবেশ অনুকূল জীবন চর্চার বিপ্লব মিশন লাইফ গ্লাসগো সম্মিলন ইজিপ্তর সম্মিলনের পিছত প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে যা 20 অক্টোবর দেশের আরম্ভ করেছিল মিশন লাইফ মিশন লাইফ মূলত পরিবেশ অনুকূলে জীবন চর্চা প্রধানমন্ত্রী মোদীয়ে দেশত আরম্ভ করা এই পরিবেশ অনুকূল জীবন চর্চার আন্দোলনক গতি দিবলে রাজ্য সরকারের বাজেটত অধিকাংশ বিভাগে কম বেশি পরিমাণে সামরি লৈছে সেউজ বাজেট রাজ্য সরকারে ধার্য করেছে 12,500 কোটির সেউজ বাজেট 7টা থিম 75টা একশনেরে সমৃদ্ধ এই মিশন লাইফ কিয় প্রয়োজন স্বাস্থ্যমন্ত্রী কেশব মহন্তই 5খন চহর দেশের আটাইতকৈ প্রদূষিত স্থানের ভিতর আছে বলে উল্লেখ করেছে যত আছে গুয়াহাটি নগাঁও নলবাড়ি শিবসাগর শিলচর পৃথিবীত যদি নম্বর ওয়ান মানে কিবা ইস্যু আছে সেইটোৱে হৈছে ক্লাইমেট চেঞ্জ ইয়াৰ পৰা ৰক্ষা পাবৰ কাৰণে ইতিমধ্যে বহু ব্যৱস্থা চৰকাৰীভাৱে লৈছে কাৰ্বন মনক্সাইড নাইট্ৰজেন ডাইঅক্সাইড সুপাৰ সালফাৰ ডাইঅক্সাইড লিড হি এনোমিয়া আৰু লগত ডাষ্ট এই কম্পনেণ্ট আটাইকেইটা মিলি আমি যিটো এ কিউ আই যিটো সূচক এইটো সূচক নিৰ্ধাৰণ কৰোঁ এতিয়া 5খন চহৰ মানে তাৰ লগত আছিলে নগাঁও নলবাৰী শিৱসাগৰ শিলচৰ এতিয়া নগাঁও হয়তো মাজে মাজে গুৱাহাটীতকৈ বেছি তাৰপিছত নলবাৰী তাতকৈ তলত তাৰপিছত শিৱসাগৰ এই 5খনৰ ভিতৰত কম আছে আৰু শিলচৰত ইয়াৰ মাজতে আছে অসমত বায়ুৰ গুণাগুণ বেয়া হোৱাৰ মূলতে ব্ৰহ্মপুত্ৰৰ পৰা অহা বালি আৰু চাৰিওফালৰ পাহাৰৰ পৰা অহা ধূলি নিৰ্মাণ কাৰ্যৰ পৰা অহা ধূলি চৰকাৰৰ দাবী পাহাৰত বনানীকৰণ অভিযান ৰাজহুৱা পৰিবহণ ব্যৱস্থাৰ আধুনিকীকৰণ আৰু পৰিৱেশৰ অনুকূল মানুহৰ জীৱনশৈলীৰ পৰিৱৰ্তন কৰা হৈছে পৰিৱেশ অনুকূল জীৱনশৈলী যে সোমাই আছে মিশন লাইফ চৰকাৰে আৰম্ভ কৰা এই মিশন লাইফক আদৰণি সদনত বিষয়টোক লৈ প্ৰশ্ন উত্থাপন কৰা অগপ বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাৰ মই ভাবোঁ যে এই লাইভ মিশনৰ জৰিয়তে অনাগত দিনত আমাৰ অসমত লগতে গুৱাহাটী মহানগৰীত যিভাবে প্ৰদূষিত হৈছে এই প্ৰদূষণ যদি নিয়ন্ত্ৰণ কৰিব নোৱাৰে তেতিয়াহ'লে যথেষ্ট অসুবিধা হ'ব আৰু ইয়াৰ দ্বাৰা মই ভাবোঁ যে চৰকাৰে এটা ব্যৱস্থা গ্ৰহণ কৰিছে এই ব্যৱস্থাৰ দ্বাৰা নিশ্চয় আমাৰ গুৱাহাটী লগতে অসমত যি জলবায়ু মাটি যিটো প্ৰদূষণ হৈছে এই প্ৰদূষণ কিন্তু ৰোধ কৰাত সহায়ক হ'ব প্ৰদূষণ নিয়ন্ত্ৰণৰ বাবে জনসাধাৰণৰ সৈতে একত্ৰিত প্ৰচেষ্টাৰে বিভিন্ন মাধ্যমৰ জৰিয়তে সজাগতা অভিযান চলিব এই মিশন লাইফৰ জৰিয়তে য'ত আছে পানী শক্তিৰ সংৰক্ষণৰ পৰা আদি কৰি পৰিৱেশ অনুকূল জীৱন চৰ্চাৰ উপাদান সঞ্জয় বৰাৰ সহযোগত ৰাজু বৰুৱা ৰিপৰ্ট News18 অসম সমাগত হেঁপাহৰ ৰঙালী বিহুটি বিহুৰ কৰ্মশালাত ৰজন জনাই উঠিছে এতিয়া ৰাজ্যৰ আকাশ পতা কিন্তু তাৰ মাজতে বিহু নাচি একাংশৰ ৰোষত পৰিছে এজন যুৱক বিহু নাচি কাফেৰ হ'ল তাজমহল অসমত থকাসকলেই অসমীয়া অসমীয়াৰ বাপতিসাহন বিহু চৰকাৰৰ পৃষ্ঠপোষকতাত বিশ্ব দৰবাৰলৈ নিয়াৰ প্ৰস্তুতি চলিছে তেনে সময়তে বিহু নাচি কাফেৰ হ'ল তাজমহল মোক কাফেৰ কৈছে মুছলমানৰ নামত কলংকৰ বুলিও কৈছে বিহু নচাৰ বাবে একে ধৰ্মৰ একাংশ লোকৰ বাবে তাজমহল হৈ পৰিছে কলংক তাজমহল সন্মুখীন হ'বলগীয়া হৈছে বিভিন্ন প্ৰশ্নৰ ঠাট্টামচ কৰাৰ সকলো শিক্ষককে আমি সন্মান কৰিব লাগে কিন্তু তাৰে মাজৰ দুই এগৰাকী শিক্ষক বা আমাৰ মুছলমান সমাজৰে জোনামসকলে মানে অলপ বেয়াকৈ কৈছে
যে মোক কাফেৰ কৈছে, মুছলমানৰ নামত কলংকৰ বুলিও কৈছে। অলপ দুখ লাগে মানে। আনকি পৰিয়ালৰ লোকো তাজমহলৰ বাবে প্ৰশ্নৰ সন্মুখীন হৈছে। জোনাই 3 নম্বৰ মুৰ্কংচেল গাঁৱৰ যুৱক তাজমহল আলী। তাজমহলৰ বাবে বিহুৱে প্ৰাণ। বিহু বুলি ক'লে হাত বন কাটি কৰিও বিহু নাচিবলৈ যায় তাজমহল। বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানত সৰুৰে পৰা বিহু নাচি তাজমহলে লাভ কৰিবলৈ সক্ষম হৈছে বিভিন্ন পুৰস্কাৰ, মান পত্ৰ। কেৱল বিহুৱে নহয়, যিকোনো নৃত্যই ভাল পায় তাজমহল আলীয়ে। পিছে বিহু নচাৰ বাবেই সমাজৰ একাংশই তাজমহল আলীক বেলেগ চকুৰে চাইছে। বিহু নচাৰ বাবেই তেওঁলোকৰ বাবে তাজমহল হৈ পৰিছে কলংক। সমাজৰ একাংশৰ পৰা বিভিন্ন বাধাৰ সন্মুখীন হৈছে উদীয়মান শিল্পী তাজমহল আলী। নাচিব নালাগে বুলি কয় আৰু নচাৰ কাৰণে, আৰু তেনেকৈ মোক কলংকৰ বুলিও কৈছে ইছলাম ধৰ্মৰ নামত। একাংশই কয়, প্ৰায়ভাগে নকয়। আনকি নামাজ পঢ়িবলৈ গ'লেও পোচাকক লৈ একাংশৰ বিভিন্ন প্ৰশ্নৰ সন্মুখীন হ'বলগীয়া হৈছে তাজমহল। মই কি পিন্ধি কিনে গৈছোঁ সেইটো চাই মানে একদম ভৰি পৰা মূৰৰ লাগে চাই যে মই বিহুৰ কাপোৰযোৰ পিন্ধি কিনে গৈছোঁ নেকি মছজিদলৈ। কিন্তু ময়ো জানো যে এজন ইছলাম ধৰ্মৰ ল'ৰা হয়। আনে যিয়েই নকওক, তাজমহলৰ অভিভাৱক পিছে তাজমহলৰ সৈতে আছে। তাজমহলে বিচৰাৰ দৰে সমাজত আগবাঢ়ি যোৱাটো বিচাৰিছে। ভাল হ'ব লাগে, মই এইটোৱেই বিচাৰিছোঁ আৰু। লোকে কোৱাটো মই নিবিচাৰোঁ, ল'ৰাটো ভাল হ'ব লাগে, এইটোৱে মোৰ আশীৰ্বাদ আৰু। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। পৰৱৰ্তী খবৰ, তেজ টিম কিন্তু কৰ নিদিও, পৌৰ কৰ বৃদ্ধিৰ বিৰুদ্ধে উত্তাল ৰাজপথ। এই জে ৱাই এছ পিৰ প্ৰতিবাদত উত্তাল ৰাজ্যৰ ভিন্ন প্ৰান্তৰ। আগতে আছিল তেজ দিম তেল নিদিও, এতিয়া তেজ দিম কিন্তু কৰ নিদিও। সুবিধাৰ নামত এগিলাচ বিশুদ্ধ খোৱা পানী যোগান ধৰিব নোৱাৰা, বাট পথৰ সুবিধা কৰি দিব নোৱাৰা যোৰহাট পৌৰ নিগমৰ বৰ্ধিত কৰ নিদিয়ে ৰাইজে। পৌৰকৰ বৃদ্ধিক লৈ উত্তাল হ'ল কেইবাখনো জিলাৰ ৰাইজ। যোৰহাটত পৌৰকৰ বৃদ্ধিক লৈ প্ৰতিবাদত নামিল জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ। সংশোধিত সম্পত্তি কৰক লৈ আপত্তি। অত্যধিক পৌৰকৰ জাপি দিয়াৰো অভিযোগ। পৌৰসভাক অতিৰিক্ত কৰ নিদিয়াৰো হুংকাৰ। অনতি পলমে অসম চৰকাৰখনে যিটো পৌৰ নিগম আৰু পৌৰসভাৰ যিখিনি কৰ বৃদ্ধি কৰিছে, এই কৰৰ ক্ষেত্ৰত তেওঁলোকে কিছু ব্যৱস্থা লোৱা উচিত আৰু সম্পূৰ্ণ কৰদাতা ৰাইজৰ ওজৰ আপত্তি আৰু তেওঁলোকৰ শুনানি তেওঁলোকৰ পৰা গ্ৰহণ কৰাটো উচিত বুলি আমি অনুভৱ কৰিছোঁ। ৰাজহুৱা শুনানি গ্ৰহণ নকৰাকৈ CPWDৰ নিৰীক্ষণত নিৰ্ধাৰণ কৰিছে সম্পত্তিৰ মূল্য, ফলত একো একোজন লোকে ভৰিব লাগিব 10-15 কোটি পৰ্যন্ত কৰ। মৰিগাঁওতো জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ প্ৰবল প্ৰতিবাদ। মৰিগাঁও পৌৰসভা ঘেৰাও কৰি প্ৰতিবাদ কৰে শতাধিক প্ৰতিবাদকাৰীয়ে। পৌৰকৰ জাপি দিয়াৰ সিদ্ধান্ত বাতিলৰ দাবীত জিলা উপায়ুক্তৰ জৰিয়তে এখন স্মাৰকপত্ৰ প্ৰেৰণ কৰে মুখ্যমন্ত্ৰীলৈ। টিয়কত বৃহৎ নাগৰিক সভা পাতি ৰাইজৰ ক্ষোভ। পৌৰবাসীৰ মূৰত অত্যধিক কৰৰ বোজা জাপি দিয়া চৰকাৰৰ বিৰুদ্ধে সৰব হ'ল টিয়কৰ ৰাইজ। অহা 1 এপ্ৰিলৰ পৰা পৌৰসভা এলেকাত কাৰ্যকৰী হোৱাকৈ অতিৰিক্ত সম্পত্তি কৰৰ বিৰুদ্ধে উৎসাৰ হ'ল টিয়কৰ ৰাইজ। টিয়কৰ 10টা ৱাৰ্ডৰ পৌৰসভা আমি যিসকল বাসিন্দা আছে সেইসকলে আজি এই প্ৰতিবাদী সভাৰ নাগৰিক সভাৰ একে সিদ্ধান্ত কোনো কাৰণতে আমি কৰ নিদিওঁ। প্ৰয়োজন হয় আমাৰ ট্ৰেচ দিম বুলি তেওঁলোকে সিদ্ধান্ত গ্ৰহণ কৰিছে। তাৰ সমান্তৰালভাৱে টিয়ক পৌৰসভাৰ যিগৰাকী তাৰ ইঞ্জিনিয়াৰ আছে কৃষি বিভাগৰ, মানে তেওঁ টেকনিকেল ইঞ্জিনিয়াৰ নহয়, তেওঁ যিবিলাক পৰিকল্পনাৰে কাম কৰি আছে প্ৰতিটো কামৰ ত্ৰুটি থাকি গৈছে। সা সুবিধাৰ নামত ৰাইজক একোৱেই দিব নোৱাৰা টিয়ক পৌৰসভাক লৈও ক্ষুব্ধ ৰাইজ। এটোপাল বিশুদ্ধ খোৱা পানী, পৰিকল্পিত নলা নৰ্দমাৰ ব্যৱস্থা, বাট পথ দিব নোৱাৰা পৌৰসভাক বৰ্ধিত কৰ দিবলৈ অপাৰক টিয়কৰ একাংশ লোক। ৰাজ্যজুৰি সোমবাৰে বিভিন্ন স্থানত সাব্যস্ত কৰিলে প্ৰতিবাদ। অত্যধিক কৰ পৰিশোধ নকৰে ৰাইজে।
পৌরকর বৃদ্ধির দাবীত রঙাপাড়াতো প্রতিবাদ সাব্যস্ত করিলে অসম জাতীয়তাবাদী যুব ছাত্র পরিষদে। অত্যধিক করর বোঝা সহিব নার সিদ্ধান্ত লই পেলাইছে রঙাপাড়া রাইজেও। ইতিমধ্যেই রঙাপাড়া পৌরসভার কার্যালয়ের সম্মুখত প্রতিবাদী কার্যসূচী রূপায়ণ করে সরকারক সকিয়নি দিয়ে অসম জাতীয়তাবাদী যুব ছাত্র পরিষদকে ধরে কেবাটাও দল সংগঠনে। যোরহাটের গৌতম বরা, মরিগাঁওর পবনজ্যোতি ডেকা আর টিয়কর দিগন্ত হাজরিকা, রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট। ব্রেকিং নিউজ জানাম এই মুহূর্ত দর্শকক, ইন্টারপোলর তালিকার নাম আঁতরিল মেহুল চোকসির। ইন্টারপোলর ওয়ান্টেড তালিকার নাম আঁতরিছে মেহুল চোকসির। এতিয়া নিরাপদে ঘুরব পারিব এখনের পিছত ইখন দেশ। মেহুল চোকসিয়ে 2018 রেড কর্নার নোটিস জারি করেছিল ইন্টারপোলে আর 7,000 কোটি টাকা আত্মসাত করে পলাইছিল মেহুল চোকসি। পাঞ্জাব ন্যাশনাল ব্যাংকের 7,000 কোটি টাকা ব্যাগুম কেলেঙ্কারির খলনায়ক মেহুল চোকসি। চোকসির বিরুদ্ধে মানি লন্ড্রিং, অপরাধমূলক ষড়যন্ত্রের আদি বিভিন্ন গোচর রুজু করা আর সিবিআইর আবেদনের পিছত ইন্টারপোলে জারি করেছিল রেড কর্নার নোটিস। তালিকার নাম আঁতরাত ইন্টারপোলক আপত্তি দেখাইছে বৈছে ভারত সরকারে। ইপিনে চোকসিক গ্রেপ্তার করব নার সরকারের ব্যর্থতাক লো তুলা ধুনা বিরোধী। মহানগরীর সচলত পুনের শিক্ষক সমাজের প্রতিবাদী কার্যসূচী, নিযুক্তির দাবীত বিশেষ টেট উত্তীর্ণ প্রার্থীর উত্তাল প্রতিবাদ। 667 শিক্ষকক নিযুক্তি আনিলে গুরুতর অভিযোগ। শিক্ষকসক সরকারে বারে বারে প্রতারণা করার অভিযোগ উত্থাপন করে। আগন্তুক দিনত তীব্র গণ আন্দোলন কার্যসূচী গড়ি তোলার হুঙ্কার দিয়েছে টেট উত্তীর্ণ শিক্ষকসক। আর শীঘ্রে নিযুক্তি নিদিলে আত্মজাহ দিয়ারও আনকি হুঙ্কার দিয়েছে শিক্ষকসক। মুখ্যমন্ত্রী মহোদয় নিজে কইছিলে যে তোমালোকৰ কাৰণে মই ব্যৱস্থা কৰিম, তোমালোকৰ অফিচত বহুত দিন কাম কৰিছা, তোমালোকৰ কাৰণে মই নিযুক্তিৰ ব্যৱস্থা কৰিম বুলি মুখ্যমন্ত্রী মহোদয় নিজ মুখে আমাক কৈছিলে যে তোমালোকৰ আমি ব্যৱস্থা কৰিম। ইয়াৰ পিছত আমি এম ডি বাইদেউৰ ওচৰত গৈছিলো। এম ডি বাইদেউ আমাৰ কাৰণে এটা প্ৰপজেল পঠিয়াইছিলে। প্ৰপজেলটো আমাৰ এইজন শিক্ষামন্ত্ৰীয়ে মাত্ৰ কোৱালিটি এডুকেশ্যনে দোহাই দি পেলাই ৰিজেক্ট কৰিছিলে যে এওঁলোক কোৱালিটি এডুকেশ্যন নহ'ব। এতিয়া উপগ্ৰহ বৰ্তাই কৈ গৈছে যে কোৱালিটি এডুকেশ্যন কিয় নহ'ব, আমাৰ ৰিয়েল এড আছে, আমাৰ 50% আছে, আমাৰ এইখিনি থকাৰ কাৰণে আমাৰ নাম থকাৰ কাৰণে আমাৰ টেট পাতিব পাৰিছে। এতিয়া মুখ্যমন্ত্ৰী মহোদয় আমাৰ দিম বুলি দিয়া নাই, এম ডি বাইদেউ আমাক আমাৰ কাৰণে ব্যৱস্থা কৰিছে, কিন্তু আমাৰ শিক্ষামন্ত্ৰীয়ে কোৱালিটি এডুকেশ্যন লৈ পেলাই ৰিজেক্ট কৰিছে। মহানগরীর সচলত ইফালে দ্বিতীয় দিনও এস এফ আইর প্রতিবাদ থাকিল অব্যাহত। প্রশ্নকাকত ফাঁদি লগলো এস এফ আইর অনির্দিষ্টকালীন এই প্রতিবাদী কার্যসূচী। সেবার অধ্যক্ষ, সচিব আর শিক্ষামন্ত্রীর পদত্যাগর দাবি তুলিলে প্রতিবাদকারী সকলে। সিআইডি আর সিবিআইর তদন্তত সন্তুষ্ট নহয় প্রতিবাদকারী এস এফ আই কর্মী। সমগ্র ঘটনার এক উচ্চ পর্যায়ের তদন্তর দাবি উত্থাপন করে প্রতিবাদকারী সকলে। নারায়ণপুর ঢলপুর থানার ওসি কণতি পলমে নিলম্বন করার বাবেও দাবি উত্থাপন করলে এস এফ আই। প্রতিবাদী শিক্ষকক শারীরিক মানসিক নির্যাতন চলার অধিকার নাই, আরক্ষী বিষয়া নিলম্বন নকরাই অগণতান্ত্রিক কার্যকলাপক প্রশ্রয় দিয়ারও অভিযোগ উত্থাপন করলে প্রতিবাদকারী সকলে। কৈছে তদন্ত চলি আছে, বিভিন্ন ধরনের কথা কৈছে, কিন্তু আমি উচ্চ আমি এতালেকে তদন্ত একচুয়ালি দেখাই পোৱা নাই। আর তেওঁলোকৰ ফালৰ পৰা তেওঁলোকে কৈছে সিআইডিয়ে কৰি আছে, সিবিআই কৰিছে, গতিকে সিআইডি আর সিবিআই তদন্তত আমি একারণে পতিয়ন যাব নোৱাৰো, কাৰণ তাতে নিশ্চয় এটা সরকারের ফালে এটা পক্ষ তেওঁলোকে লয়ে লয় ইতিমধ্যে। গতিকে আমি ভাবো যে এজন অবসরপ্রাপ্ত ন্যায়াধীশৰ দ্বারা নেতৃত্বত গঠিত এখন কমিটি হব লাগে, তদন্ত হব লাগে, স্বচ্ছ আর নিকা, এই কথাটো তেওঁলোকে আমাক লিখিত আকারে দিব লাগিব। এতিয়ালৈকে নিদিয়ে, তেতিয়ালৈকে আমাৰ এই অনশন কার্যসূচী চলি থাকিব। অসমলৈ সুনাম কঢ়িয়াই আনিবলৈ সক্ষম হৈছে বৰপেটা ৰোডৰ মায়া স্বৰ্গীয়াৰীয়ে। মুম্বাইত অনুষ্ঠিত সৌন্দৰ্য প্ৰতিযোগিতাত মিছেছ ইণ্ডিয়া খিতাপ দখল কৰিছে অসমৰ মায়া স্বৰ্গীয়াৰীয়ে। মিছেছ ইণ্ডিয়াৰ লগতে 2023 বৰ্ষৰ নাৰী শক্তি সন্মান বঁটাৰে সন্মানিত হৈছে অসমৰ মায়া স্বৰ্গীয়াৰী। আৰু উল্লেখযোগ্য যে চলিত মাহৰ 15 মাৰ্চত মুম্বাইত কৃষ্ণ চৌহান ফাউণ্ডেশ্যন চমুকৈ KCF-এ অনুষ্ঠিত কৰা সৰ্বভাৰতীয় পৰ্যায়ৰ এই সৌন্দৰ্য প্ৰতিযোগিতাত মিছেছ ইণ্ডিয়া ৰূপালী মুকুট খিতাপ দখল কৰিবলৈ সক্ষম হৈছে মায়া স্বৰ্গীয়াৰীয়ে। মিছেছ ইণ্ডিয়া ফাৰ্ষ্ট বিনাৰ মই মিছেছ ইণ্ডিয়াত হৈছোঁ অসমত প্ৰথমবাৰ। এইটো মই বম্বে যে কৰি আহিলোঁ, এইটো অসমৰ কাৰণেও এটা মানে খুব গৌৰৱৰ কথা হয়। ফাৰ্ষ্ট মই বাহিৰত ওলাই কেনে এইটো কৰিছোঁ,
মোৰ লাইফত ফাৰ্ষ্ট। তো এইকাৰণে মই নিজকে নিজে বহুত ভাল লাগিছে এণ্ড মই নিজকো মানে কিছুমান বস্তু কৰিব ইচ্ছা গৈছে, এতিয়া মানে মই নিজেও কিবা শিকিব ইচ্ছা গৈছে যিহেতু মই ইমান দূৰত যে কৰিলোঁ। তো সেইকাৰণে মই ভাবোঁ চবেই কৰক, চবৰ কাৰণে বিয়া হৈছে বুলি চবটো এৰি দিব লাগে সেইটো নহয়, নিজৰ ভৰিত নিজে থিয় হ'ব লাগে চবে। আন্তঃৰাষ্ট্ৰীয় আৰু ৰাষ্ট্ৰীয় পৰ্যায়ত দুৰ্দান্ত প্ৰদৰ্শন দেখুৱাইছে অসমৰ চাৰিগৰাকী খেলুৱৈয়ে। বিশ্ব বক্সিঙত কোৱাৰ্টাৰ ফাইনেলত প্ৰৱেশ কৰিছে লাভলীনা বৰগোহাঁয়ে, জয়ন্ত তালুকদাৰ আৰু হিমা দাসে অসমৰ হৈ ৰাষ্ট্ৰীয় চেম্পিয়ন হৈছে আৰু তামোলপুৰৰ অঞ্চনা শৰণীয়াই ভাৰতীয় মহিলা খো খো দলত পাইছে স্থান। আন্তঃৰাষ্ট্ৰীয় আৰু ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত উজ্বলিছে অসমৰ খেলুৱৈ, অসমৰ খেলৰ বাবে ভাল লগা খবৰ, একেলগে উজ্বলিছে অসমৰ চাৰিগৰাকী সুসন্তান। আই বি এ বিশ্ব মহিলা বক্সিঙৰ কোৱাৰ্টাৰ ফাইনেলত প্ৰৱেশ অসমৰ লাভলীনা বৰগোহাঁই, অলিম্পিয়ান জয়ন্ত তালুকদাৰে অসমৰ হৈ ৰাষ্ট্ৰীয় চেম্পিয়নৰ সন্মান অৰ্জন কৰিছে, হিমা দাস ইণ্ডিয়ান গ্ৰাঁ প্ৰিৰ 200 মিটাৰত শ্ৰেষ্ঠ, তামোলপুৰৰ অঞ্জনা শৰণীয়াৰ ভাৰতীয় মহিলা খো খো দলত স্থান লাভ। একেৰাহে 7 বাৰকৈ ৰাষ্ট্ৰীয় চেম্পিয়নৰ সন্মান লাভৰ পিছত মঙলবাৰে গুৱাহাটীত আহি উপস্থিত হয় অৰ্জুন বঁটা বিজয়ী জয়ন্ত তালুকদাৰ। জয়ন্ত তালুকদাৰক অভিনন্দন জনাইছে অসম আৰ্চাৰী সন্থা আৰু মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই। বিশ্বকাপৰ স্বৰ্ণপদক, বিশ্ব চেম্পিয়নশ্বিপ, এছিয়ান গেমছ, কমনৱেলথ গেমছ, ছাফ গেমছ, নেশ্যনেল গেমছৰ পদক বিজয়ী জয়ন্ত তালুকদাৰৰ লক্ষ্য হ'ল পেৰিছ অলিম্পিক গেমছৰ স্বৰ্ণপদক। বহুতবাৰে হ'লোঁ নেশ্যনেল চেম্পিয়ন, কিন্তু এইবাৰ অসমৰ হৈ খেলি নেশ্যনেল চেম্পিয়ন হৈ আটাইতকৈ ভাল লাগিলে। আৰু ইয়াৰ আগতে বিশ্বকাপতো মোৰ চেম্পিয়ন হৈছোঁ মই, এতিয়ালৈ মোৰ আটাইখিনি মেডেল আছে, ৱৰ্ল্ড চেম্পিয়নশ্বিপ, এছিয়ান চেম্পিয়নশ্বিপ, এছিয়ান গেমছ, কমনৱেলথ গেমছ, অকল মোৰ অলিম্পিকৰ মেডেলটো নাই, মই নিজৰ ফালৰ পৰা চেষ্টা কৰি আছোঁ এই পেৰিছ অলিম্পিকত যাতে মোৰ এই সপোনটো মই পূৰণ কৰিব পাৰোঁ, মোৰ ফালৰ পৰা মই পূৰা চেষ্টা কৰি আছোঁ। এইগৰাকী হ'ল তামোলপুৰৰ জীয়ৰী অঞ্জনা শৰণীয়া। অঞ্জনাই তামোলপুৰত চলি থকা এছিয়ান খো খো চেম্পিয়নশ্বিপত অংশ লোৱা ভাৰতীয় মহিলা দলত স্থান লাভ কৰিছে। মোৰ নাম শ্ৰী ৰঞ্জনা শৰণীয়া, মই মোৰ তামোলপুৰৰ ঘৰ, চিলেকশ্যন কৰিছিলোঁ তে মেমহাতে, তাৰপিছত মই তাত চিলেকশ্যন পাইছোঁ। কাৰ কাৰণে? ইণ্ডিয়া, ইণ্ডিয়াৰ কাৰণে। হিমা দাসে মহিলাৰ 200 মিটাৰ দৌৰত 23.79 ছেকেণ্ডেৰে সোণৰ পদক অৰ্জন কৰে। লাভলীনাই মেক্সিকোৰ প্ৰতিপক্ষ ভানিছা অৰ্টিজক পৰাজিত কৰে। আটাইকেইগৰাকী খেলুৱৈক আমিও জনাইছোঁ শুভকামনা। বিপুল বৰ্মনৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ইয়াৰ সৈতে সময় হ'ল বিদায় লোৱাৰ, নমস্কাৰ। কেৱল ষ্ট্ৰং নহয় মাইথন ষ্ট্ৰং, মাইথন ষ্টীল নিৰ্মাণৰ মানদণ্ড।